কৃষ্ণ ব্যাস নাৰদ সংবাদ দিনে কপূৰ্বত পৰাশৰ সুত ঋষি বদৰিকাশ্ৰমত বাসন্ত ব্যাস বসি উগুলথু গুলমন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণি গান্থি ব্ৰহ্ম জ্ঞান চিন্তন্তম নত নাহি সুখ নজানন্ত কিষ কম নত মিলৈ সুখ দুখ অধুমুখে আছে বহি শুয়ানি সবদ সেহি বেলা তৈতে আহি মিলিল নাৰদ হাতে দিব্য বীণা যন্ত্ৰ মুখে ৰাম ৰাম হৃদয়ত কৃষ্ণ মূৰ্তি স্ফুটিয়া বিশ্ৰাম প্ৰেমে দ্ৰবৈ চিত্তৱাতি ৰোমাঞ্চ শৰীৰ ধাৰায়ে শ্ৰৱন্তে আছৈ নয়নৰ নীৰ তুলন্ত যন্ত্ৰত মহা শৰীৰ চৰিত্ৰ নাৰদক দেখি ব্যাস ঋষি সচকিত আঠে বেঠে উঠিলা দৰিয়া কৃতাঞ্জলি পৰম গৌৰৱে ঋষি কৰিয়া সেৱলি দিলন্ত বাসনৱানী বহিবাৰ তৰে পাদ্যৰ্ঘে গন্ধে ধূপে পূজিলা সাদৰে প্ৰণিপাতে পুছিলা কুশল বাগমন নাৰদে পুছিলা পাছে ব্যাসত বচন হাঁহিয়া বুলন্ত ঋষি কহিও বৃত্তান্ত কিবা হেতু নাহিকে তোমাৰ চিত্ত শান্ত মহাউচ পিছকিয় থিৰ নোহি চিত্ত মহন্তৰো মোহিতো কিনো বিপৰীত কৰিলা বেদৰ বনে কহা ভেদ যাৰ যেনে জাতি ধৰ্ম দিলা পৰিচ্ছেদ কৰিলা ভাৰত পুৰাণ অষ্টাদশ জগতত ব্যাপিলে তোমাৰ মহাযশ ব্ৰহ্মকোষাই খ্যাত তুমি কৰা সমাধিত তথাপি তোমাৰ কেনে অসন্তুষ্ট চিত্ত
কহিও ক ঋষি মুত ইহাৰ কাৰণ শুনি প্ৰণিপাতে ব্যাসে বুলিলা বচন হও যদি আমি বেদ শাস্ত্ৰত পাৰ্গত করুণীতে ঈশ্বৰৰ প্ৰণাকৰ্ম যত মহাজ্ঞানপূৰ্ণ আমি জগতে প্ৰখ্যাত সুন্ত সমাধিতে ব্ৰহ্ম আপুনি সাক্ষাৎ তথাপিনো গোচে মোৰ মনে অসন্তোষ নপাও বিমৰি কিবা কৰি আছো দুখ আপুনিয় গাধ বুদ্ধি অংশ অৱতাৰ পুছু তোমাত কৈও কাৰণ ইহাৰ নাৰদ অৱদতি শুন মহামুনি ব্যাস তুমি সে কৰিলা সবে জগতকে নাশ নিৰন্তৰে পশুৰলো ৱালা তুমি প্ৰাণ নাহি মন্দ কৰ্মৱাৰ ইহাৰ সমান আকস্মিকে লোকক কৰালা হিংসা ধৰ্ম নুবুজিলা তুমিও বেদৰ তত্ত্ব মৰ্ম গৰিহীত কৰ্মকো কহিলা ধৰ্ম বুলি তোমাৰ বচনে লোক নাহিল সমূলি স্বভাৱে লম্পট বিষয়ত অনুৰাগ স্বৰ্গ পাইব বুলি ৰঙে কাটৈ শংখ চাগ করুণাৰা হিংসা ধৰ্ম নানা দেৱ পূজৈ পুণ্যক্ষয় ভৈলে দুনাই নৰকত মোজৈ যদি জ্ঞানী গণে তাক কৰে নিবাৰণ আৰু তাৰ বাক্য কন মানে বেকুজন বুলৈ পালন্ত কৰি বচন খণ্ডিত ব্যাসতো অধিক ভৈল এহেন্তে পণ্ডিত প্ৰকৃতি কহিলা তুমি আন সে ধৰ্মক নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তনক সিজিল তোমাতৰ ঋষি পৰম ন্যায় নাহি সুস্থ চিত্ত তব সেহি অভিপ্ৰায় হৰি ৰাম ৰাম ৰাম। মহাভাগৱত শাস্ত্ৰ মোৰ উপদেশ কৰা
ভাগৱত শাস্ত্ৰ প্ৰচাৰোক গোবিন্দৰ গুণ নাম মাত্ৰ শ্ৰৱণ কীৰ্তন মাত্ৰ কৰোক নিশেষ দূৰ হৌক তোমাৰ মনৰ মহাক্লেশ যদ্যপি ভকতি নৱবিধ মাধৱৰ শ্ৰৱণ কীৰ্তন তাতো মহাশ্ৰেষ্ঠতৰ অৰ্চন বন্দন ধ্যান সমস্ততে কৰি যশ কীৰ্তনত বাতি তুষ্ট কুন্ত হৰি ভকতে যদেক গাৱৈ গুণ নাম চয় তাৰ মালা গাঁঠিয়া পিন্ধন্ত কৃপাময় কেন জানি ব্যাসঋষি তুমি সৰ্বজান নিৰ্মিয়ুক শাস্ত্ৰ শ্ৰীকৃষ্ণ চৰিত্ৰ প্ৰধান যিটো বাক্যে নাই নাম কৃষ্ণৰ চৰিত্ৰ উচ্ছিষ্ট গৰ্তটো কৰি সিটো অপবিত্ৰ কাকতুল্য কামী পুৰুষৰ তাত ৰতি ভকতৰ নাই তাত অভিলাষ মতি যিটো বাক্যে আছে গুণ নাম মাধৱৰ সিটো বাক্যে হৰৈ পাপ জন সমূহৰ ভকতি বিহীন জ্ঞান কৰ্ম হৱে ব্যৰ্থ কহিলো স্বৰূপে বেদান্তৰ তত্ত্ববৰ্থ অনাদৰি জ্ঞান কৰ্ম নিশেষ কেৱলে দিগুক ভকতিৰ উপদেশ ভকতি সি কৰে সংসাৰৰ বন্ধনাশ ভকতিৰ প্ৰভাৱ শুনি ঋষি ব্যাস স্বধৰ্মক তেজি ভোজহি কৃষ্ণক সম্প্ৰতি তাত প্ৰেম পূৰ্ণ যেবে নভৈল ভকতি ভৈল ভ্ৰষ্ট যদি বা অল্পতে গৈল প্ৰাণ জানা নাহি তথাপি তা হাৰব কল্যাণ ঊৰ্ধ্ব বাহু কৰি হেৰা কৰো অঙ্গীকাৰ অধম জাতিটো যদি জন্ম ভৈল তাৰ জ্ঞানীটো কৰ্মীটো কৰি তথাপি অধিক দেৱৰো বন্দনী সিটো ভকতি ৰক্ষিক হেন জানি মহাবুদ্ধি মন্ত যিটো জন ভকতিৰ অৰ্থে মাত্ৰ কৰোক যতন কালে কৰ্মে মিলাই বেক বিষয়ৰ সুখ উপদেশী লোক হৌক কৃষ্ণক মুখ হৰি ৰাম ৰাম ৰাম। নাৰদৰ উপৰি জন্মৰ কথা। উপৰি জন্মৰ কথা শুনিও মামাৰ
আছিলো আমি দ্বিজ দাসীৰ কুমাৰ কৃষ্ণৰ ভকত চাৰি পৰম সন্ন্যাসী বঞ্চিলা বাৰিষা ব্ৰাহ্মণৰ ঘৰে আহি পাঞ্চবৰিষৰ বামী অবোধ সবাল পাঞ্চিলে সে ধৰণীতে তা সম্বাৰ বাল শুনো কৃষ্ণ কথা নিতে কৰন্ত কীৰ্তন তা সম্বাৰ কৰো আৰু উচ্ছিষ্ট ভোজন গুচাইল মনৰ মল সন্তৰ সংগতি কৃষ্ণ হেন দেৱত পৰিল মোৰ মতি ৰাত্ৰি দিনে গাইলো কেশ বৰ গুণ যশ মনত পজিয়া হৈ কৃষ্ণ কথা ৰস নয়নৰ ঝৰে নিৰতনু ৰোমাঞ্চিত ভকতৰ সংগত পবিত্ৰ ভৈল চিত্ত বাৰিষা বঞ্চিয়া চাৰি কৰিলা গমন হেন দেখি মোৰ উদ্ৰাৱল কৰে মন পাছে পাছে যাওঁ কৰি কাতৰ অৱশেষ গুৰু হব কিছু দিওঁ মোক উপদেশ হেন বাপা হেতু কি সংসাৰ কতৰু আহি শুনিয়া সদয় ভৈলা চাৰিও সন্ন্যাসী উলটি ধৰিয়া মোক কৰিয়া বাশ্বাস পৰম ৰহস্য কথা কৰিলা প্ৰকাশ কহিলন্ত বিশ্বর ভকতি মহাজ্ঞান যেন অন্ধ লাক দিলা দিব্য চক্ষুক দান বান্ধৱ কৃষ্ণ কমই ভলো পৰিচয় আন দেৱ ধৰ্মক দেখিলো মায়াময় আছিলন্ত বৃদ্ধা মাতৃ প্ৰতিপালি মোক দখিলে কহৰ পেটে গৈলা পৰলোক হেন দেখ আমাৰ উদাস ভৈল মন উত্তৰ দিশক লাগি কৰিলো গমন এৰালো নন্দৰ এৰালো নগৰ গ্ৰাম নদী নদ দেশ ঘোৰ অৰণ্যত ভৈলো আপুনি প্ৰৱেশ বন মধ্যে দেখিলো বিচিত্ৰ সৰোবৰ স্নান পান কৰি ভৈলো সুস্থ কলেবৰ আসনে বহিলো শিশু বচস্থৰ তলে কৃষ্ণক চিন্তিবে লৈলো হৃদয় কমলে উপজিল প্ৰেময়াতি দ্ৰৱ ভৈল চিত্ত জৰে নয়নৰ নীৰ তনু ৰোমাঞ্চিত দেখিলো
খ্যাতে মই ঈশ্বৰ মূৰ্তিক কৰন্ত প্ৰকাশ কোটি চন্দ্ৰতু অধিক আনন্দ সিন্ধুত মন মজিলো আমাৰ গুচিল মনৰ মূৰ মোহয় অহংকাৰ কতু ক্ষণে প্ৰভু পাছে ভোলাই অন্তৰ্ধান কৃষ্ণ কণে দেখি দুনাই কৰো ধ্যান তথাপি নপাওঁ লাগ মাধৱ বন্ধুক কান্দিলো অনেক শোক হেলে ফুটে বুক এখনে আছিলা হৃদয়ত দেখা দিয়া কৈক গৈলা বন্ধু বুলি ঢাকুৰিলো হিয়া অনন্তৰে আকাশত শুনিলো বচন এৰিও মোক লাগি বালক ক্ৰন্দন নতু গুছে সম্যকে নৰমল যত নপাইবা মুহুক দেখা আউৰ ই জন্মত তেজিয়া নিন্দিত দাসী পুত্ৰ কলে বৰ পাইবি মোৰ পাৰিষদি তনু শ্ৰেষ্ঠতৰ হৈবে নাৰদ নামি দিব্য ৰূপ ধৰ ফুৰিবি পবিত্ৰ কৰি লোক নিৰন্তৰ মোৰ নাম গুণ মাত্ৰ কৰিও কীৰ্তন পাইবি আউৰ জনমত সদা দৰিখন সেন শুনি ভৈল মোৰ মন উপশম লাজ এৰি ফুৰু গাই কৃষ্ণ গুণ নাম কৃষ্ণৰ চৰিত্ৰময়ী সুমৰু মনত অনন্তৰে কালবাসী ভৈলা উপগত পৰিল হৰিৰ কৰ্ম চিন্দিলে সকলে পালো পাৰিষদি তনু ভকতিৰ বলে সেহি সময়ত আহি মিলিল প্ৰলয়
প্ৰৱেশিলো গয়াময়ী ব্ৰহ্মাৰ হৃদয় তাহানে মানস পুত্ৰ শুয়া ভৈলু জাত দেখা ভকতিৰ কিনো মহিমা সাক্ষাৎ ভকতিৰ প্ৰভাৱক হন্তে অদ্ভুত ভৈলু অৱতাৰময়ী শুয়া দাসী সুত মহাহৰি প্ৰসাদে তো ৰিলু ঘোৰ মায়া হেন জানি ব্যাস জগ তকে কৰা দায়া কৃষ্ণ গুণ নাম ধৰ্ম কৰিও বেকত শ্ৰৱণ কীৰ্তন কৰি তৰুক জগত এহি বুলি ভোলা মুনি স্বৰ্গত প্ৰৱেশ ব্যাসু শান্ত চিত্ত ভৈলা পায়া উপদেশ কৃষ্ণৰ মূৰ্তিক পাছে কৰিলন্ত ধ্যান হৃদয়তে কৃষ্ণক দেখিলা বিদ্যমান বাম পাশে মায়া দহী নত ভক্তি মাৱ দেখি ব্যাস ঋষিৰ মাংস ভৈলা গাৱ মায়ায়ে বান্ধন্ত ভক্তি মাতৃ মেলাৱন্ত দুহানু মধ্যস্থ ভাৱে আছা ভগৱন্ত বন্ধৰ মুখ্যৰ হেতু দেখি ব্যাস ঋষি ভাগৱত শাস্ত্ৰ পাছে কৰিলা হৰিষি পৰম ৰহস্য মহা ভকতিৰ গ্ৰন্থ শুকক পঢ়াইলাইতো ভাগৱত গ্ৰন্থ প্ৰথম স্কন্ধৰ 6 অধ্যায়ৰ তথা গৈল ব্যাস নাৰদ সংবাদ হিতু কথা শুনা সভাসদ পদ মহাভাগৱত পুৰাণৰ সূৰ্য শাস্ত্ৰ শুনিও মহত শুয়া এক হৰণ যি জনে শুনয়াক পাৱৈ পৰম পদ সুখে নিষ্টৰে মায়াক বৈকুণ্ঠৰ শাস্ত্ৰবাণী পৰম বুৎসুকে
সংসাৰিক কৰি কৃপা প্ৰচাৰিলা সুখে জানি এক চিত্তে নিতে শুনা কৃষ্ণ কথা ইহেন মনুষ্য জন্ম নকৰি বৃথা বিজুলি চমক যেন জীৱন অথিৰ কৈতকে তীক্ষণে পৰে ইহেন শৰীৰ প্ৰাণ বন্ধু কৃষ্ণ ৰস ৰণে দিয়া চিত্ত কৃষ্ণ গুণ নাম ইহে পৰলোক বিহিত জানি হৰি ভকতিত তেজিওৱা লাখ আউৰ কি মনুষ্য শুইবা এৰাই সত্তৰে গলত বান্ধা মাধৱৰ নাম কৃষ্ণৰ কিংকৰে কহে বোলা ৰাম ৰাম হৰি ৰাম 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 জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগদ্গুৰু শ্ৰীমন্ত শংকৰ হৰি ৰাম অপৰাধ বিনাশন তজু নাম নাৰায়ণ জানি নামে পখিলো শৰণে আন গতি নাহিকে মৰণে অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মোক ৰক্ষা কৰিও চৰণে ৰাম মোক ৰক্ষা কৰিও চৰণে হৰি ৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু হৰি ৰাম কৃষ্ণ।